নমস্কাৰ মই ডক্টৰ হিমাংশু বৈশ্য তো কথা হল এই ভিডিওটো বনোৱাৰ একমাত্ৰ কাৰণ এইটোৱে যে এম্বুলেন্সত আমি যে ৰোগী আনো তো কথা হল ৰোগীক আনাৰ সময়ত এম্বুলেন্সৰ যিগৰাকী চালক লগত যিসকল টেকনিচিয়ান থাকে কোনোবা সময়ত ডক্টৰছো আহে তো যি ধৰণৰ মানে ৰাস্তাত সময়ে সময়ে পৰিস্থিতি সন্মুখীন হ'ব লগা হয় তো এই বস্তুবিলাক আজি আপোনালোকক মই প্ৰেক্টিকেলি দেখাম বুলি ভাবিছোঁ আৰু সেয়েহে এই ভিডিঅ'টো আপোনালোকৰ মাজত মই আনিছোঁ আমি গৈ আছোঁ এগৰাকী ৰোগী ডিব্ৰুগড়ৰ ফালৰ পৰা আহি আছে তো আমি গৈ আছোঁ তো আমি মাজতে লগালগি হ'ম ৰোগীজনক আমাৰ গাড়ীত উঠাই কিনে আমি আমাৰ হস্পিটেললৈ আনিম তো কথা হৈছে যে কিমান প্ৰত্যাহ্বান যিখন এম্বুলেন্সে আনি আছে সেইখনৰো প্ৰত্যাহ্বান আমি যে গৈ আছোঁ পেচেণ্টক উঠাবৰ কাৰণে সেইটো এটা প্ৰত্যাহ্বান আৰু কিমান লাইফ ৰিস্ক তো কথা হ'ল মানুহক বচাবৰ কাৰণে এম্বুলেন্সৰ চালকে হওক বা টেকনিচিয়ানে হওক সকলোৱে নিজৰ মানে টোপনি ক্ষতি কৰি হ'লেও দিনে ৰাতিয়ে কি ধৰণে পেচেণ্টক তেওঁলোকে শুশ্ৰূষা কৰে কি ধৰণে পেচেণ্টক এটা জাগাৰ পৰা অন্য এটা জাগালৈ তাৰ চিৰি কেয়াৰ দিবৰ কাৰণে আনে গোটেইখিনি আপোনালোকে আজি ভিডিঅ'টোত পাব যদি ভিডিঅ'টো আপোনালোকে শেষলৈকে গুৱাহাটী হেল্থ চিটিৰ পৰা ওলাইছিলোঁ এতিয়া আমি চামুগুৰি পাৰ হৈছোঁ আমনি পাৰ হৈছোঁ আমি গৈ আছোঁ এতিয়া বিশ্বনাথ চাৰিআলি লখিমপুৰ এখন এম্বুলেন্স ইতিমধ্যে ওলাইছেই সিফালৰ পৰা এইখনো লখিমপুৰ পাৰ হৈছে ৰাস্তাত ক'ত পাওঁ নাজানো কিন্তু আমাৰ যাত্ৰা আমি অব্যাহত ৰাখিম যেতিয়ালৈকে আমি সেইখন এম্বুলেন্স নাপাওঁ আমি কলিয়াবৰ পাৰ হ'লোঁ এতিয়া তেজপুৰ অভিমুখে আমি শুনিছোঁ নতুন বাইপাছ এটা বনিছে বোলে তো বাইপাছেৰে আমি পাৰ হৈ যাম আৰু বহুত চৰ্ট হয় বুলি শুনিছোঁ তো আপোনালোকক এই সুযোগতে সেই ৰাস্তাটো অকণমান দেখাম পেচেণ্ট আনিব যোৱাৰ সুযোগতে এই নেশ্যনেল হাইৱেটো হোৱাৰ পৰা সৌন্দৰ্যই বেলেগ হৈ গ'ল চব চাৰিওফালে লাইট তাৰ মাজত আমাৰ এম্বুলেন্সখন পেচেণ্টক ৰক্ষা কৰাৰ ক্ষেত্ৰত আৰম্ভ হৈ গ'ল This is Korea Bhamara Bridge in Tejpur. সব দুফালে দুখন ব্ৰিজ আগতে এখন আছিল এইখন আছিল এতিয়া এইখনো হৈছে নতুনকৈ তো কলীয়া ভোমৰা ব্ৰিজ চাব পাৰে কি বঢ়িয়া মনোৰম দৃশ্য চাব পাৰে আপোনালোকে টোটেল 3 কিলোমিটাৰ হয় শিমলুৰ পৰা শিমলুলৈকে 3 কিলোমিটাৰ ব্ৰিজ